হে হেৰস্ত ৱেলকাম ব্যাক টু মাই সেকেন্ড চ্যানেল ডিম্পুস ব্লগ এই ভিডিঅটো ঘৰৰ পৰা আৰম্ভ কৰি ঘৰতে শেষ কৰিম কোন প্ৰথমতে তো এইটো চাওক মানে মানে যোৱাকালি এই পেকেটটো মোৰ তাত আহিল লিখা আছিল মোৰ এড্ৰেছটো আৰু তলত চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মাই উঠাইছে ত মই আচৰিত কি কথা দিম পাছত দেখিলোঁ ভিতৰত যে হিমন্ত বিশ্ব শৰ্মা ৰঙালী বিহু বৃদ্ধি দিছে আৰু ইয়াত কি আছে মই দেখাই দিছোঁ হাতে বোৱা এখন ধুনীয়া হাতে বোৱা গামোচা আৰু লগতে এখন চিঠি চিঠি মানে চাৰ্টিফিকেট টাইপ চিঠিখনৰ ভিতৰত নিশ্চয় ৰংগালী বিহুৰ শুভেচ্ছা দিছে মইনাকে নহয় নহয় ৰঙালী বিহুৰ শুভেচ্ছা কিবা লিখি অলি বিহু নাহৰ ফুল ফুল বতৰ নাহৰৰ গন্ধ পাই ৰচকীৰ আৰু তলত দিছে চি এম চাৰে আৰু এইখন গামোচা অসমৰ বহুকেইজন মানুহক দিছে এইবাৰ ৰঙালী বিহুত আৰু তাৰ মাজতে এজন ইউটিউবাৰ মকু সঁচাকৈ বহুত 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 ভাল লাগিল কি কম মানে বুজিব পাৰিছে মোৰ ফিলিংছটো কোনে পঠাইছে চাওক না অসমৰ চি এম ছাৰে আৰু এটা কথা কওঁ ইম্পৰ্টেণ্ট আপোনালোকে কাৰোবাক গামোচা দিলে গামোচা কিনিলে অসমৰ শিপিনীয়ে অসমত বোৱা গামোচা কিনক বাহিৰৰ পৰা কিনি অনা এই মুচিলেও মোচা নাযায় যিহে ময়ে বহুত গামোচা পাওঁ বহুত গামোচা মোক দিয়ে কিন্তু তাৰে বেছিভাগ গামোচাই মানে মুচিলে মোচা নাযায় সেইবিলাক গামোচা বাহিৰৰ পৰা কলকাতা ক'ৰবাৰ ক'ৰবাৰ পৰা আহে মেচিনত বোৱা গামোচা সেইবিলাক গামোচা মানে কাম নাই কাম নাই মানে কি সেনেকুৱাই আৰু ত' অসমৰ শিপিনীয়ে কষ্ট কৰি যি হাতে বোৱা গামোচা যেনেকৈ এইখন এখন এনেকুৱা গামোচা আমি ব্যৱহাৰ কৰিব লাগে তেতিয়াহে নহ'লে যদি অসমৰ গামোচাও বাহিৰৰ পৰা আহে কেনেকুৱা হ'ব বজাৰত অলপমান কম দামত পাই সেই গামোচা নিকিনিব মেচিনত বনোৱা কাম নাই সেইবিলাক বিদ্যা কৈছোঁ এইবিলাক গামোচা কিনক এইবিলাক মানে পানী আপুনি পানী দি লওক মুচি পিনে চব মোচা যায় সেইখিনিৰে কিবা এই বেই এতিয়া নেক্সট এজন ল'ৰা আহি আছে অদ্ভুত টাইপৰ আহক তো এই ফুটবলটো লৈ গুঞ্জনে গোটেই ইণ্ডিয়া ঘূৰি আছে পঞ্জাৱ গেলা তাৰপিছত পঞ্জাৱ হিমাচল প্ৰদেশ আপোনাৰ জম্মু কাশ্মীৰ নাগালেণ্ড মণিপুৰ মিজোৰাম চব গৈছে তাকো এক টকাও খৰচ নোহোৱাকৈ মানুহৰ হেল্প লৈ লৈ ৰাস্তাত ৰখে ফুটবলটোৰে খেলা দেখাই দুই এক টকা মানুহে দিয়ে সেই দুই এক টকাৰে আৰু ট্ৰেভেল কৰে আৰু ক'ৰবাত যায় ক'ৰবাত ৰখে এনেকুৱাকে মানে এই লেভেলৰ কনফিডেঞ্চ মানে ফুৰিবলৈ স্কিল আৰু টেলেণ্টৰ দৰকাৰ পইচাৰ কোনো প্ৰয়োজন হয় পইচা মানুহ আছে মানুহে সহায় কৰিব আপোনাৰ খালী স্কিল আৰু টেলেণ্ট হ'ব লাগে মই চুলিকাটো ফুটবল স্কিল দেখাওঁ বহুতো যিকোনো কাম কৰিবৰ কাৰণে সাজু আছোঁ খালী ট্ৰেভেলিঙৰ কাৰণে মানে সেইটোৱে আৰু গুঞ্জনে এই অদ্ভুত যাত্ৰাটো আৰম্ভ কৰাৰ আগতে এখন চেলুনত কাম কৰিছিল মানে চুলিকাটা নগাঁৱত আৰু সেই চাৰ্ভিচটো এতিয়াও মানে ৰাস্তাত দিয়ে তো এনেকৈ ফ্ৰী হেয়াৰ কাট বুলি কেতিয়াবা ৰখি থাকে ৰাস্তাত আৰু যোনে আহে চুলি কাটে দুই এক টকা দিয়ে আৰু সেই টকাৰে মানে এনেকে টকা উঠাই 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 তুমি ইমান ঠাই ঘূৰিলা অ তেনেকে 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 টকা উঠাই ঘৰৰ পৰা এক টকা নোহোৱাকৈ ওলাইছে ঘৰৰ পৰা নে যে মই ওলাইছো ঘৰৰ পৰা বিনা পইচা ওলাইছো অলপমান যেতিয়া যোনে লিভ দিছিলে তেওঁ মোক এশ টকা এটা দিলে তাৰপিছত এশ টকাটো খৰচ কৰিলোঁ তাৰপিছত মই গুৱাহাটীত স্কিল স্কিল দেখালোঁ কিছুমানে দহ বিছ টকা দিলে তেনেকৈ কৰি পেলাই এতিয়া তেনেকৈয়ে যাত্ৰা হৈ আছে মানে বস্তুটো এইটো সম্ভৱ নে এনেকুৱাকৈ যাম বহুতে চাইকেল লৈ গোটেই ইণ্ডিয়া যায় গোটেই ৱৰ্ল্ড যায় বহুতে খোজকাঢ়ি যায় বহুতে বাইকত যায় কিন্তু এই এডভেঞ্চাৰ যি লেভেলত গুণজনে কৰি আছে মই পাকঘৰ হৈ গৈছোঁ বহুতে কৰি আছে সেইকেইটা দেখাইছিলোঁ সঁচাকৈ এডভেঞ্চাৰছ হৈ গৈছে মানুহবিলাক লাহে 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 মানে এই যিটো বেগ দেখিছে এই বেগটো লৈয়ে ঘূৰি আছে কিমান দিন হল ফুৰা মোৰ এতিয়া ছমাহ ৰাণিং হৈ আছে ছমাহ ছমাহ চাৰ গোটেই ৱৰ্ল ঘুৰিবা ৱৰ্ল ঘূৰা মানে প্লেনিংটো আছে কি কয় ভগৱানৰ হয় আপোনাৰ কি কি আছে

চেলিব্ৰিটিয়ে যে অনলি ইনফ্লুৱেঞ্চাৰ হ'ব ডাঙৰ ফেন বেচ থকা মানুহে তেনেকুৱা নহয় যোন সাধাৰণ মানুহ দেখিলেই গম পায় যে অসমৰ পৰা আহিছে যোনে গামোচা চিনি পায় আৰু এনেকৈ গুঞ্জন ভাইক টাটা বাই বাই দিলো আপোনালোকে ৰাস্তাত ক'ৰবাত দেখিলে মাতিব আৰু এতিয়া মই বহুত দূৰ দূৰণি যাব লগা হয় ন আজিকালি ভিডিঅ' বনোৱাৰ কাৰণে ত' এলটো অলপ প্ৰব্লেম হয় এনেকুৱা গাড়ী লম বুলি ভাবিছো যিখন গাড়ী পাহাৰে ভৈয়ামে চবফালে মোৰ মন পচন্দৰ দুই তিন মাহ মান পিছত মানে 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 তেজপুৰৰ মহেন্দ্ৰ চৰি মহেন্দ্ৰ ডিলাৰৰ পৰা থাৰ এখন আহি আছে ৰ'ব তেজপুৰৰ ডিলাৰৰ চিনাকি তই চাই লেজ অলপ কৰি পিনে আমাৰ ঘৰত সোমাই নে নোসোমাই যদি চব ঠিকে থাকে থাকেই হৈ যাব আৰু কিবা এটা ৰখক কিন্তু চাফা হৈ কিন্তু মোৰ লগত আছে মুস্তাক কোম্পানীৰ ফালৰ পৰা দিয়া স্কিন লাইটেনিং অইল আৰু ফেচ ৱাছ প্ৰথমতেই ঘূৰি লৈ লাইট লাইটিং কৰি লওঁাকে হাণ্ড্ৰেড পাৰ্চেণ্ট আয়ুৰ্বেদিক প্ৰডাক্ট বনাই মই ইউজ কৰোঁ মানে ভাল এইবিলাক বস্তু আৰু এইটো লগোৱা হোৱাৰ পিছত পোন্ধৰ মিনিট হ'ব লাগিব আৰু তাৰপিছত ফেচ ৱাছৰে ফেচ ৱাছৰে মুখখন ধুই দিয়াৰ পিছত একদম আপুনি ৰেডি আছে আপোনালোকক কিনক হাণ্ড্ৰেড পাৰ্চেণ্ট আয়ুৰ্বেদিক হয় মুষ্টাকত লিংক আছে এই প্ৰডাক্ট বাই কৰিব পাৰে ভাল মাল এতিয়া বোলক বাহিৰত মনটো আহি পালে ভাই অঁ আহি পাইছোঁ ডাঙৰ ডাঙৰ চাকাৰ গাড়ী চাম আজি মানে মোকো লাগে না কেতিয়াবা ক'ৰবাত যাব লাগে থাকিলে বোলে সেইখনত অলপমান বমি হয় মানে সেইখন অলপ বেলেগ অলপ ধুকচোন অলপ আহি আছে ৰ'ব দহ ডাঙৰ

আৰু এয়া প্ৰাণজিত দা আহি পেলাই তেজপুৰৰ পৰা সোমাবনে সোমাই যাব সোমাই যাব অলপমান একবাৰতে সোমাই দিয়া প্ৰব্লেম হ'ব কিন্তু অলপমান প্ৰেক্টিচ কৰাৰ পিছত সোমাই যাব সেই অলপমান এইখনত লাগি যায় হা কাৰণ এই গছডালৰ কাৰণে মানে নাযায় এই এইখিনিত অলপমান এনেকুৱাকে বা অলপ সেইফালে আহি যাব হে ইমান সহজ নহ'ব এইখন সোমোৱা তাৰমানে চেষ্টা কৰিব লাগিব এতিয়া আমলখিডাল আছে বাৰু এইডালো কাটিব নোৱাৰা কাৰণ এডাল গছৰ মূল্য বহুত বেছি এখন গাড়ীতকৈ মিঠাই চিঠাই লৈ আহিছে আৰু অলপমান এতিয়া চাইছো টেষ্ট কৰি পিনে আমাৰ চোতালত কি হব পাই কব নাই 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 ওলাই যাব আৰু মই ললে পেট্ৰলখন লম বুলি ভাবিছো কাৰণ ডিজেল ইমান বেছি চলোৱা নাযায় না থাৰৰ পেট্ৰল ভেলেন্টো আছে ওলাই গ'ল দেখোন ইমান ইমান প্ৰব্লেম নহয় মাত্ৰ এলটোখনৰ দৰে পটককে নহব মানে অলপমান লাহে লাহে ভাবি চিন্তা কৰিব লাগিব ওলাই যাব বেক কৰি উলিয়া হোৱা কৰিলে হ'ব যাব অ অ এতিয়া এবাৰ এনাকে ঘূৰাই এনে চেষ্টা কৰিম কৰবা পৰিয়া কৰবা পৰি আছে থাৰখন বোকাত নাফাচে কোনোদিন কিন্তু এইটো বালি দিছি নাই সপাহ সোমাই গ'লে কিন্তু চকাটো বহুত সোমাই যাব পাৰে হ'ব ফ'ৰ হুইল আছে টানি উলিয়াই আনিব এই কৈছো নাই এ সোমাল টু হুইলেৰে নহ'ব ফ'ৰ হুইল দিব লাগিব ইয়াত এইফালে লগাই দিব লাগিব আনিলো টানি টানি কি ক'ব ক'বলৈ একোলে এনেকুৱা স্পীডত উলিয়াই আনিছে সেইকাৰণে যাব কাৰণ আমি দিয়ে গৈছোঁ

হাৰ্টো তুমি কৈছিলা গেটত সোমাব নাই প্ৰথম খেলটো আছিলে গেটত কিন্তু গেটত হৈ গ'ল কিন্তু আধা ৰাস্তাত যিখিনি কণ্ডিশ্যন কৰি থৈ দিছে সেইটো মানে ভাবিব নোৱাৰা তো সেইটো কাৰণে অলপমান প্ৰব্লেম হ'ল আদাৰৱাইজ সোমাই যাব এতিয়া থাৰটো বাৰু আহিব কিন্তু আপোনালোকে কমেণ্ট কৰি কওকচোন কোনটো কালাৰ ল'লে বা মেনুৱেল লৈ না অট'মেটিক এনেতো মডেল এটাই আহে টপটোৱে আহে ইমান একো আনকমফৰ্টেবল নহয় বহুতে কয় থাৰখন অফ ৰোডৰ কাৰণে বেষ্ট বুলি কিন্তু অন্ততঃ ঠিকে আছে ইমানো কমফৰ্টেবল নহয় বাৰু মজা আৰু এতিয়া বাই বাই থাৰ হৈ গ'ল দিয়ক হ'ব দিয়ক এইটো আছিল এটা সৰু হিমন্ত বিশ্ব শৰ্মা মনত যে করে দিছে মানে কি কম আর আপনারা মুস্তাকর প্রডাক্ট কিনক ডিসিশনত লিঙ্ক আছে ফুল্লি আয়ুর্বেদিক